हेलो फ्रेंड्स मोर चेनेलলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৱে ভালে আছে আজি বহু দিনৰ মূৰত আৰু এটা ভিডিও আপোনালোকৰ লগত শেয়াৰ কৰিবলৈ লাইছো এতিয়া শীতকাল আৰম্ভ হৈছে আৰু এতিয়া কিছুমান ফুল ফুলিবলৈ মানে শীতকালৰ ফুল ফুলিবলৈ আৰম্ভ কৰিছে তেনেকুৱা এবিধ ফুলৰ বিষয়ে আজি আপোনালোকৰ লগত মই শেয়াৰ কৰিম এতিয়া আহকচোন ইয়াহক মই ফুলবিধৰ ওচৰলৈ আহিছো আৰু এই ফুলবিধৰ পাতবিলাক দেখি চাগে বহুতে চিনি পাইছে যে কি ফুল হয় এবিধ কিন্তু তেনেকে কোনোবাই চিনি নাপাব পাৰে সেই কাৰণে মই কৈ দিছো এই ফুলবিধৰ নাম হৈছে ঝিন্টি ফুল বা আমি জিন্টি ফুল বুলিও কওঁ আৰু ইয়াত এই ফুলবিধৰ এতিয়া মানে শীতকালৰ ফুল আৰু ফুলিবলৈ দুই এটা ফুলিবলৈ আৰম্ভ কৰিছে আৰু বেছিভাগতে কলি ওলাই আহিব ধৰিছে এয়া চাওক এবিলাক সৰু সৰুকে কলি ওলাই আহিব ধৰিছে আৰু এয়া মই আপোনালোকক মোৰ প্ৰথম যেটো কলি ডাঙৰ হৈছে এইটো দেখুৱাইছো এইটো অহাকালি মানত ফুলিব আজি পুৰা পুৰত হৈছে মানে একদম ফুল ফুল অৱস্থা হৈছে আৰু তাৰে তেনেকে কলি ওলাই আহিছে এই ফুলবিধ আমি সাধাৰণতে পূৰ্ণিং কৰি এনেকুৱা কৰো মানে জপহা কৰো এয়া চাওক বহুত জপহা হৈ গৈছে মানে এই গছবিধক যে যিমানে পূৰ্ণিং কৰা হয় এই আগবিলাক কাটি কাটি হিমানে ই জপহা হৈ যায় এই ফুলখিনি মই আগষ্ট মাহৰ প্ৰথমতে পূৰ্ণিং কৰিবলৈ এৰি দিলো কাৰণ তেতিয়াৰ পৰা যেহেতু জপহা হ'ব মই সেই কাৰণে এনেকুৱা সেই কাৰণে যিমান পাৰো তেতিয়া আগতে পূৰ্ণিং কৰিলো আৰু এতিয়া সব গোটেই বিলাকতে কলি ওলাই আহিছে আৰু এতিয়া পূৰ্ণিং কৰিলে মানে গছডালৰ যিখিনি কলি একদম আগফালৰ যিখিনি কলি সেইখিনি নোহোৱা হৈ যাব সেই কাৰণে মই এতিয়া আৰু পূৰ্ণিং নকৰো আৰু কৰিবলৈও ইয়াৰ প্ৰয়োজন নহয় এতিয়া আপোনালোকৰ যদি আছে এনেকুৱা ফুল তেতিয়া হলে আপোনালোকে এইটো সময়ত পূৰ্ণিং নকৰিব এইটো সময়ত পূৰ্ণিং নকৰিলে এতিয়া ফুলিবই আৰম্ভ কৰিছে ধুনিয়াকে ফুলিব আৰু যেতিয়া গোটেই গছডালে ভৰি পৰে ফুলৰ তেতিয়া বহুত ধুনিয়া দেখি কাৰণ মোৰ তেনেকুৱা ভিডিও মোৰ চেনেলত আগতে দুটা দিয়া আছে আপোনালোকে চাই লব পাৰে মই ডেসক্ৰিপচনত লিংক দুটা দি দিম বা আই বাটনত দি দিম আপোনালোকে তাত গৈ চাব পাৰিব মানে সম্পূৰ্ণ ফুলাৰ পিছত কেনেকুৱা হয় সেইখিনি মই দি দিছো আৰু সেই ভিডিও দুটা যোৱা 2 বছৰ হয় এইখিনি ফুলৰে হয় কাৰণ এই ফুলখিনিও মই মানে আজি 3 বছৰ মান হ'ল এই ফুলখিনি গোটেই ফুলখিনি 3 বছৰ মান হ'ল আৰু 3 বছৰ এনেকৈ আছে যেহেতু পেৰেনিয়েল প্লান্ট হয় কাৰণ এবাৰ ৰুলে আমি মানে গোটেই বছৰ নহয় 2-3 বছৰলৈকে এনেকৈ থাকি যায় আৰু মোৰ এইখিনি এতিয়ালৈকে ধুনিয়াকে আছে আৰু ইয়াৰ গুটিৰ পৰাই হয় আমি ষ্টেম কাটিং কৰিও কৰিব পাৰো মোৰ এই কেনেকৈ ৰুৱে বা কেনেকুৱা আমি যতন ল'ব লাগে ইয়াৰ বিষয়ে ভিডিও বনোৱা আছে সেইখিনি আপোনালোকে মোৰ চেনেলত পাই যাব আৰু মই লিংকটো ডেসক্ৰিপচনত দি দিম তেতিয়া আপোনালোকে চাই ল'ব পাৰিব বা কোনোবাই যদি ৰুব খোজে ৰুই ল'ব পাৰিব এনেকুৱা এয়া চাওক মই ইয়াত বহুত ঠাইজুৰি আছে আৰু মোৰ বেলেগ বেলেগ আছে কিন্তু এইখিনি মোৰ বহুত ঠাইজুৰি মই এনেকে ৰাখি থৈছো কাৰণ গোটেইখিনি যেতিয়া ফুলিব তেতিয়া বহুত ধুনিয়া লগা হয় সেই কাৰণে মই এনেকে ৰাখি থৈ দিছো আৰু যেহেতু ফুলিবলৈ আৰম্ভ কৰিলে বহুত ভাল লাগে যেতিয়া এনেকে আমি ফুলবিলাক ৰাখো আৰু প্ৰথমতে মানে দুই এটা কলি ওলাই আহে তেতিয়া মনটো বহুত ভাল লাগি যায় আৰু সেই কাৰণে আপোনালোকৰ লগত আজি মই শেয়াৰ কৰিলো যে কেনেকুৱা মানে লগা হৈছে ফুলখিনি আৰু কেনেকৈ ফুলিব সেইখিনি মই আপোনালোকৰ লগত শেয়াৰ কৰিলো আৰু ইয়াৰ ফুল মানে গোটেই সম্পূৰ্ণ ফুলাটো আপোনালোকে মোৰ অন্য ভিডিওত পাই যাব এয়া চাওক মোৰ লগতে অন্য এইডাল অন্য গছ মানে কাঠআলুৰ গছ বগাইছে কিন্তু মই কাটি দিয়া নাই কাৰণ কাঠআলুৰ গছ এটো আৰু বেছি দিন নাথাকিব শুকান দিন আহিলে ই মৰি যাব কিন্তু এতিয়া ওলাইছে যেহেতু মই কাটি দিয়া নাই কাৰণ কাটি দিলে কাঠআলুটো ইমান ভাল নহব সেই কাৰণে অলপ এনেকে আছে যিমানখিনি পাৰিছো মই আগতে গুছাই দিছো কিন্তু এতিয়া এইখিনি থাকি গল একো প্ৰবলেম নাই যেহেতু কিছুদিন পাছত মৰিয়ে যাব কাঠআলু মানে গছডাল সেই কাৰণে মই এনেকে ৰাখি থৈ দিছো পাৰিলে ইয়াৰ এই গছডালৰ এই মানে গছখিনি যেতিয়া ফুলখিনি সম্পূৰ্ণ হয় তেতিয়া মই এবাৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয় আপোনালোকে মোৰ ইনষ্টাগ্ৰাম চেনেলটো ফলো কৰিব পাৰে ডেসক্ৰিপচনত মই আপোনালোকক লিংকটো দি দিম আৰু মই যেতিয়া ভিডিও নিদিও সেই সময়তো যিখিনি ফটোগ্ৰাফ বা ৰীল থাকে সেইখিনি মই তাত আপলোড কৰো আপোনালোকে গৈ চাব পাৰিব
গতিকে যদি ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব। আজিলৈ এইখিনিয়ে, আৰু নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই।